বাজাৰ পৰা আহো ৰবা তোৰ ফোনটো অলপ দিছোন মইনা আমি যাই আছো ৰ তোৰ তাকে বাবু আৰু মই পালোৱে আধা ৰাস্তাত দে হেল্ল' বল শুনছ না কদা কি মাই আহি আছে মোক ফোন মাৰছি মাংস খাব নেকি তাকেতো পাপৰ দালি ভাত খলি কেনে লাগবো মাংস আনবা পাৰলা হৈ অলপ মাংস লৈ আহো পাঠা মাংস লইবা আমাৰ ভাইটি কিন্তু ব্ৰইলাৰ মাংস নাখায় হয় নেকি যোৱা পাঠা মাংস লৈ না এউন বা আৰু কিত্তা আহি পাই আহিয়ে বনাই তাক লগি আহি পালে আহি পালো ৰবা তুমি ক'ত যাও বজাৰত অলপমান মাংস আনিবলৈ যাও মাংস আনবা যাও আকলে যাও বলক তে আপুনি মোৰ লগত যাবা পাৰি ময়ো বাজাৰখন দেখাই নাই বলক তে ৰেষ্টুৰেণ্টত অলপ কিবা খুৱাই আনিম তুই দেখোন যায় আপি খবৰ লগাইছে না তেতিয়া বাজাৰ ঘুৰবা পাইছা বাবা আকলে যাব ভাল পাবান নি মই যাওঁ দে ইয়ক কবি মই যাওঁ নষ্ট হব আজি ইয়াতো লোকেল দিয়া গাছৰ পৰা পাৰি আনা আনছি ভাই কি আহিলি আলু মায়ে ক'ত গ'লে বাজাৰত গেছি বাজাৰত গেছি লোক কিনা লোক গেছি দে লোক টেলিফোন দিয়া কি হল বে ইমান কৰিছি গন্ধ কিয়া বনাছো আমাৰ গাছত কিয়া কাটিছা নাই ঘৰত খানা খানে যাতে দাদা বইগে মাহু নাহিল নেকি চাওঁ ৰ জানো বহিছা নেকি বহি আছো ৰবা আইছ আহিলো ৰবা ইতে মা ক'ত গেল বজাৰত গেলা হয় নেকি একলা খালি ঘৰৰ ভিতৰত গৰমত বহি কিয় আছো বলা ফুৰি গ'লো আজি বৰ গৰম আছে গাছৰ তলত অলপ বহো নেকি পাৰি বইবা ভাগাৰো ধৰছি বহক মইনাই আৰু ৰখিয়ে থাকে নেকি বাদ দিয়কে মইনাৰ কথা ভাত বনাব তাক তাই তাকেতো আৰু ইমান দেৰি হ'ল তোমাক মাংস আনিবা আহে পঠাইছিল ইমান দেৰিতো নহয় আজিতো থাকব ৰাতি খাব দিয়ক মাংস বলা তাতে কালচাৰত বহু বলা বলা তোমাক পাব নেকি হে বুঢ়া বয়সত বুঢ়া বয়সত প্ৰেম চচোন আমাৰ ক'ত বুঢ়া বয়সত নেকি প্ৰেম কৰবা টাউন যাওঁ নাকি মজা প্ৰেম কৰিছে তাকেতো ৰবা চিনাকি লাগছে অলপমান কাপোৰটো আমাৰ মাৰাম পাওঁ ল'ৰাজনক চিনাকি লাগছে হয় নেকি কি বা এটা কোনিবা সেইটোৱেতো বাদ দে হেলা মাথা মাৰি লাভ নাই আমি যাওঁ বলে না দে আমাক কিবা চিনাকি লাগে বুলি কৈছে ইটা মিঠা দে আপুনি যাবা উঠি ৰবা আপুনি গম দে তাৰপিছত আমি যাম বলা বিচাৰ কৰি থাকো বলা আমিও তাড়াতাড়ি যাম বলা মায়ো আহি বনাই আৰু এঘণ্টা ওলাই গেল ইমান টাইম হ'ল আহিয়ে বনাই মাংস আনবা দিছিলো এও বা ক'ত ৰল হাও তোৰ ইমান টাইম ক'ত আছিলি এইগল আমাৰ ফুৰবা লৈ গৈছিলো ৰ আৰু মায়ে ক'ত গেল নো বজাৰত দিছো আহিয়ে বনাই আজি তোক মই দালি ভাত খুৱাম যা হ'ব এখন ঘূৰি তাতকে যা ইমান দেৰি হ'ল হাও
খালি মনা খানাৰে কিয় লৈছি মাংস ক'ত এই মাংস গৈছিলো দোকান বন্ধ বোলে গধূলি পাৰ্চেল কৰি দিব পাৰ্চেল কৰি দিব ফ্লিপকাৰ্টত তাত দিছিলো ফ্লিপকাৰ্টৰ অৰ্ডাৰ দিছি বোলে চা যাওঁগে তোৰ দালি ভাত খাবি ইতা আহিব দে বিৰাট গৰমি না এই দালি ভাতে খাব লগা হ'ল দে কি কৰবি যাওঁগে মাংস আনবা যে ইহঁত আনলাকে এখন হয় দে দালি ভাত হ'লেও দালি ভাতখিনিও ভাল হৈছে দে তই জানা হৈছে দে ৰান্ধা দে বতে অলপ হা মই বাচন ধুম ৰ খাৱা অলপমান বহু বহুতে গৰম বহুতে আহক আহক আপুনি বহক দে মাৰিব অলপ এই বিছনাতে বহক আছে আপুনি আৰু কিয় বহিলা তাতে বহক এই ঢেলা আচাৰখনত মায়ে হেঁচপা নাংগে দেখচোন ইমান দিনৰ মূৰত পাইছে না মাই যাওঁগে ইমান গৰম এচি এটা ল'বা পাৰ ল'ম ৰ'ব পইচা নাই মাই নহ'লে ল'লো হৈ দে এ মা আপোনাৰ দৰে চেম চেম তিৰি এটা চেম চেম কাপোৰ পিন্ধি তাতে কালভাৰত বহি আছিল নহয় ময়োতো সিহঁতে ভিনটো দেখা পালো না চেম ভিনটো আনিছিলো মই চেম চেম মোৰ দৰে মানুহ থাকবা নোৱাৰে নেকি মায়ে আৰু মই দেখোন মাংস কিনিব গৈছো বাজাৰত এই ৰ'দে হ'ব পাৰে এ দাদা তই একবাৰ ঘূৰি দিছোন চাওঁ দেচোন হয় না নহয় মাৰে দিওঁ নেকি তোৰ মাথা গৈছে আৰু তোৰ দিনক দিনে বেছি হৈ গৈছে পিছৰ পৰা হৈ আনো পাই কি কয় মা এলা এখন মাথা দুটা হিলচি হিমচি দতাৰে ৰাস্তাত দতাকে লিলি মাৰি থকা দেখা পাইছো নহয় এতিয়া সেইকাৰণে এলা নাটক জুচি দতাই হে ভগৱান তোৰ সেইকাৰণে তাত দেৰি হৈছে হে তোৰ তাতে ফুৰবা গৈছিলি তোৰ আজি ৰাতি ভাত ৰান্ধবা দিম মই কমিছা না মই মাতৰ লগত ঘৰত যাম দে মই নাখোৱা ৰাতি মায়ে কাপোৰ চাপোৰ ভৰিছিলে নহয় ৰ বাবা মোৰতো ঘৰৰ পৰা কাপোৰ আনে নাই চিন্তা কৰিব নালাগে আমাৰ কাৰণে মই তিনিযোৰ কাপোৰ আনিছোঁ ফেঞ্চি বজাৰৰ পৰা মই সেই দুটা ভৰাই দিছোঁ হ'ব দে তই কিন্তু বেগটো লৈ কিনে খুব পাই কিন্তু ৰাস্তাটো কি ৰাখবা লাগিব মই ৰাস্তাত ৰখি থাকিম আপুনি আহিব ঠিক আছে চাবা হ'ল চোৰ পিছে কিবা বোলে ফেঞ্চি বজাৰৰ পৰা বোলে 100 টকাত বোলে কিবা 3যোৰ কাপোৰ আনিছে ইতা তাই যদি আৰু গম পাই যদি কাপোৰ কেইযোৰ নহ'লে কি হয় ক'বা নোৱাৰো আৰু কি কৈছ হা এই কাপোৰ ভৰি আছো ৰ'বা এই অকণ কৰবা কালি পুৱাই যাব লাগিব না মই ৰেডিয়ে এনকে উঠি কিনে গুচি যাম এনেকৈ যাবা নেকি অকণ কৰবা সেই ভাত খাবা মাত কৈ থাকি জলা খাবা যাম The next day. ব'লা দেৰি হৈছে হ'ব না জলদি আহা ৰ'বা হাও 10টা বাজিল নাকি এগুলো যে মতো অঙ্কালতে হচ্ছে নাকি হাও না দেখি গেলে মনে রাখি পড়াই ঠিক হ্যাঁ তোমার ভাইটির লোক পড়াই গেল হ্যাঁ কেমন লাগলো তা ওই দা মই মা করে পড়ে গেল কি করে কি করে
আমাৰ মায়ে দেখোন যাওঁগে বুলি কৈ যাওঁগে